নমস্কাৰ, আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ। মই জয়ন্ত মাধৱ গোস্বামী। বোকাজানৰ বালিজানৰ খান বস্তিত প্ৰশাসনৰ উচ্ছেদক লৈ উত্তপ্ত পৰিস্থিতি বৰ্তমানে অব্যাহত। প্ৰশাসনৰ উচ্ছেদ অভিযানত বাধা দিয়াৰ চেষ্টা কৰে একাংশ প্ৰতিবাদকাৰীয়ে, আৰু প্ৰতিবাদকাৰীৰ শিলাবৰ্ষণত আহত হয় খটখটি থানাৰ আৰক্ষী বিষয়া। প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে, লগতে কন্দুৱা গেছ প্ৰয়োগ কৰে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ। উত্তেজিত পৰিস্থিতিৰ বাবে ঘটনাস্থলীত জাৰি কৰা হৈছে 144 ধাৰা। অবৈধভাৱে সজা ঘৰ উচ্ছেদ কৰে আৰক্ষী প্ৰশাসনে। আজি বিশাল সশস্ত্ৰ বাহিনী লৈ উচ্ছেদ অভিযানত নামি পৰে প্ৰশাসন। জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ তদাৰকত চলে এই উচ্ছেদ অভিযান, কিন্তু এই উচ্ছেদ অভিযানত বাধা প্ৰদান কৰিবলৈ ওলাই আহিল একাংশ প্ৰতিবাদকাৰী। শিলাবৰ্ষণ কৰে আৰক্ষীলৈ লক্ষ্য কৰি, আৰু শিলাবৰ্ষণত ইতিমধ্যে এগৰাকী আৰক্ষী বিষয়া আহত হৈছে। আহত আৰক্ষী বিষয়াজনক হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে, আৰু এই ঘটনাক কেন্দ্ৰ কৰি পৰিস্থিতি বৰ্তমানে অব্যাহত আছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে। একদম স্পষ্টভাৱে কোৱা হৈছে হাইকোৰ্টৰ যোনটো অৰ্ডাৰ সেইটো আমি মানি চলিম, কিন্তু আপোনালোকে 144 ধাৰা যিহেতু লাগু কৰি থকা হৈছে, সেই লাগু কৰি থকা স্বত্বতো আপোনালোকে যোনটো 144 ধাৰা যোনটো নিয়ম নীতি সেইটো গোটেইবোৰ আপোনালোকে ভংগ কৰা দেখা গৈছে। ইয়াতে হাইকোৰ্টৰ অৰ্ডাৰ আৰু গভৰ্ণমেণ্টৰ যিমানখিনি অৰ্ডাৰ, সেই অৰ্ডাৰবোৰৰ ওপৰত আপোনালোকে ভায়লেট কৰি আছে। গতিকে আপোনালোকৰ এগেইনষ্টত আমি একশ্যন লোৱাৰ কাৰণে এতিয়া বাধ্য হৈ যাব লাগিব। গতিকে আপোনালোকক অনুৰোধ কৰি জনোৱা হ'ল যে আপোনালোকে এই ৰাস্তাটো খালী কৰি দিয়ক, আপোনালোকে আমাক সহায় কৰক। আৰু এই মুহূৰ্তত আপডেট লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাৰ সৈতে। প্ৰণৱ, পৰিস্থিতি যেতিয়া কোনো ব্যক্তিয়ে যদি জেগা নাপায় তেনে চৰকাৰে যদি সহায় লয়, আৰু চৰকাৰে মানুহে ইমান হেৰাইমেণ্ট দি আছে, কিহৰ কাৰণে দি আছে সেইটো আমাৰ লাগে। ক'ত চলি এইটো নামানে হৈছে, কিহৰ কাৰণে ক'ত নামানে, ক'ত নামানে কোনো কানুনী নাই কাৰণে আৰু এই পৰিস্থিতিৰ বৰ্তমান কি অৱস্থাত আছে এই সন্দৰ্ভত অধিক খবৰ লাভ কৰিম। আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰণৱ শৰ্মা। প্ৰণৱ, আপুনি ঘটনাস্থলীতে আছে, প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আহিছে। বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণাধীন হয় নে নহয় শেহতীয়া খবৰ জনাওক। চাওক, জয়ন্ত, পুৱাৰ ভাগৰ পৰা অসম নাগালেণ্ড সীমান্তৰ যি কাৰ্বি আংলং জিলাৰ বোকাজান মহকুমাৰ অন্তৰ্গত বালিজান খানবস্তি আছে, সেই খানবস্তিত কাৰ্বি আংলং জিলা প্ৰশাসনে উচ্ছেদ অভিযান চলাইছে। আৰু এই উচ্ছেদ অভিযানৰ সময়ত কিছু অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। বেদখলকাৰীয়ে আৰক্ষীলৈ লক্ষ্য কৰি শিলাবৰ্ষণ কৰিছিলে, যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে। আৰু ইতিমধ্যে বেদখলকাৰীয়ে শিলাবৰ্ষণত গুৰুতৰ ভাৱে আহত হৈছিলে খটখটি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী। আৰু এই মুহূৰ্তত যিহেতু এই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে, আৰক্ষীয়ে সকলো দিশ তদাৰক কৰি থাকি সম্পূৰ্ণ পৰিস্থিতি নিয়ন্ত্ৰণত ৰাখিবলৈ সক্ষম হৈছে। আৰু সমগ্ৰ পৰিস্থিতি ইতিমধ্যে সমগ্ৰ অঞ্চলটোত 144 ধাৰা জাৰি কৰিছে আৰু পৰিস্থিতি নিয়ন্ত্ৰণত আছে। আৰু ইতিমধ্যে আৰক্ষী প্ৰশাসনে পুনৰ সেই স্থানৰ উচ্ছেদ অভিযান চলাই থকা দেখা গৈছে। এই মুহূৰ্তলৈকে খানবস্তি অঞ্চলৰ প্ৰায় 50টাতকৈ অধিক ঘৰ ইতিমধ্যে কাৰ্বি আংলং জিলা প্ৰশাসনে উচ্ছেদ কৰিবলৈ সক্ষম হৈছে। আৰু আজিৰ দিনটো তেওঁলোকে 100টা পৰিয়ালৰ বাসগৃহ উচ্ছেদ কৰাৰ লক্ষ্য বান্ধি লৈছিল, যদিও এই মুহূৰ্তলৈকে মাত্ৰ 50টামানহে ঘৰ তেওঁলোকে উচ্ছেদ কৰিবলৈ সক্ষম হৈছে। হয়তো আজিৰ দিনটো যদি সম্পূৰ্ণ নহয়, পুনৰ হয়তো কাইলৈ পুনৰ উচ্ছেদ চলাৰ সম্ভাৱনা আছে। জয়ন্ত, প্ৰতিবাদ বৰ্তমান নিয়ন্ত্ৰণ হৈছে নে নাই? 144 ধাৰা যিহেতু জাৰি কৰা হৈছে, আপুনি জনাইছে যে 50ৰো অধিক ঘৰ ইতিমধ্যে উচ্ছেদ কৰা হৈছে। কিমান সময়লৈ, আজি কিমান সময়লৈ উচ্ছেদ অভিযান চলোৱা হ'ব? নিশ্চয়কৈ জয়ন্ত চাহ, আজি 4 বজালৈকে উচ্ছেদ অভিযান চলাৰ সম্ভাৱনা আছে। আৰু প্ৰতিবাদকাৰীসকলে তেওঁলোকে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিলে, আৰক্ষীক বাধা দিছিলে যাতে সেই অঞ্চলত আৰক্ষীৰ লোক বা প্ৰশাসনে যিটো বুলডজাৰ বা জেচিবি এস্কেভেটৰ যি লৈ গৈছিলে সেইবোৰ যাতে সেই অঞ্চলত যাতে প্ৰৱেশ কৰিব নোৱাৰে, ইয়াৰ বাবে তেওঁলোকে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিলে। যদিও আৰক্ষীৰ তৎপৰতাত প্ৰতিবাদকাৰী বা বেদখলকাৰীক সেই স্থানৰ পৰা আঁতৰাই পঠিয়াই তেওঁলোকে জেচিবি এস্কেভেটৰ প্ৰৱেশ কৰি সেই গাঁৱৰ যিসকল বেদখলকাৰীৰ বাসগৃহ আছে সেই বাসগৃহবোৰ ইতিমধ্যে তেওঁলোকে উচ্ছেদ কৰিবলৈ সক্ষম হৈছে। আৰু এই উচ্ছেদ অভিযান হয়তো আজিৰ দিনটো 4 বজালৈকে চলাৰ সম্ভাৱনা হৈছে। আৰু আজিৰ দিনটো যদি এই উচ্ছেদ অভিযান সম্পূৰ্ণ নহয়, তেনেহ'লে পুনৰ কাইলৈ এই উচ্ছেদ চলাৰো আন এক সম্ভাৱনা আছে। জয়ন্ত, এই লোকসকল কোন হয় দৰাচলতে? প্ৰণৱ, কিমান বছৰ ধৰি তেওঁলোকে তাত বেদখল চলাই তাত বসতি স্থাপন কৰিছিল, কোন হয় এইসকল লোক?
চাও জয়ন্ত যখন বেদখলকারী আছে তার বেদখলকারী অধিকাংশ লোকে সংখ্যালঘু লোক আছে সমান্তরালভাবে নগা সম্প্রদায়ের লোক আছে সেইসকল লোকে ইতিমধ্যে সংবাদ মাধ্যমের আগত প্রকাশ করেছে যে বহু পুরনি ধরে সেই স্থানত বসবাস করে আছে আর পূর্বপুরুষ সেই স্থানের লোক বলে প্রকাশ করেছে বেদখলকারী নহয় বলে সেই কথাও ইতিমধ্যে প্রকাশ করেছে যদিও প্রশাসনে যেহেতু উচ্চ ন্যায়ালয়ের কিছু কথা আছে বা কার্বি আংলং জেলা প্রশাসনের নির্দেশাবলী আছে সেইমতে সেই স্থানত উচ্ছেদ অভিযান চলাই আছে আর বেদখলকারী কিছু বাধার সৃষ্টি করেছিল যদি সেই বাধার নিয়োগ ইতিমধ্যে উচ্ছেদ অভিযান অব্যাহত রাখিছে বেদখলকারীয়ে কৈছিল যে বহু পুরনি সেই স্থানত অঞ্চলের বাসিন্দা বলে কৈছে প্রশ্ন হলে উচ্ছেদিত লোক কলৈ যাব এই সন্দর্ভত কিবা তথ্য আছে নেকি কত যেহেতু বেদখল করে বসতি স্থাপন করে আহিছিল সংস্থাপনের কিবা বিকল্প ব্যবস্থা গ্রহণ করা হয়েছে নে নাই যার পরিপ্রেক্ষিত আজি যথেষ্ট উত্তপ্ত হয়ে উঠিল এই সকল লোক চাও জয়ন্ত ইতিমধ্যে কার্বি আংলং জেলা প্রশাসনে সেই সকলক বেদখলকারী হিসাবে চিনাক্ত করে সেই স্থান বেদখল মুক্ত করবলে ইতিমধ্যে তার উচ্ছেদ অভিযান চলাই গেছে আর সংস্থাপিত লোকসল হলে হয়তো কার্বি আংলং জেলা প্রশাসনে কোনো সংস্থাপিত করার ব্যবস্থা গ্রহণ করলেহেতেন কিন্তু যখন বেদখলকারী আছে সেই বেদখলকারী সকল ইতিমধ্যে সংস্থাপিত করার কোনো কার্বি আংলং জেলা প্রশাসনের কোনো লক্ষ্য এই মুহূর্তলৈকে আমি জানিব পারা নাই গতিকে কত সংস্থাপিত করব বা কলে যাব সেই সম্পর্কে এই মুহূর্তে যদি আমি কবলৈ যাও সেয়া অল্প সোনকালে হব গতিকে আমি কিছু ধৈর্য রাখব কিছু সময় ধন্যবাদ প্রণব এই মুহূর্ত বিদায় জানাইছো আপনার আমি পরবর্তী সময়ত পুনের সংযুক্ত হম আর কলৈ যাব এই সকল উচ্ছেদিত লোক এই সন্দর্ভত কোনো নিশ্চিত বা অনিশ্চয়তার মাজত আছে এইখানে কথা যেহেতু বহু বছর ধরে বেদখল চলাই আহিছিল আর এই বেদখলীকৃত ভূমি বেদখল মুক্ত করার বাবে আজি যুদ্ধং দেহি তৎপরতার প্রশাসনে এই উচ্ছেদ অভিযান চলাই সশস্ত্র বিশাল বাহিনী লগত লৈ পুয়ারে পুরা উচ্ছেদ অভিযানত নামি পড়ে আর তাতেই এই সকল প্রতিবাদকারী ক্ষুণ্ণ হয়ে পথ অবরোধ করে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে লগতে উচ্ছেদী কার্যত বাধা প্রদানের চেষ্টা চলাইছে আরক্ষী লৈ শিলাবর্ষণ করেছে প্রতিবাদকারীর শিলাবর্ষণত আহত হয়েছে আরক্ষী বিষয়া আর ইয়াকে কেন্দ্র করে বর্তমান পরিস্থিতি যথেষ্ট উত্তেজনা পূর্ণ হয়ে আছে পরিস্থিতি নিয়ন্ত্রণ করবল 144 ধারা জারি করা হয়েছে আর এই পর্যন্ত 50 অধিক ঘর উচ্ছেদ করেছে প্রশাসনে।